দেহাৰ ষ্টুডেণ্টছ এইচ এছৰ স্কুটি সন্দৰ্ভত এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ যে এইবাৰ এইচ এছৰ স্কুটি কিদৰে বিতৰণ কৰা হ'ব বা কোনে কোনে এইবাৰ স্কুটিৰ কাট অফ মাৰ্কছ লাভ কৰাৰ পাছতো স্কুটি নাপাব এই সন্দৰ্ভত এখন জাননী প্ৰকাশ কৰিছে উচ্চ শিক্ষা বিভাগে আপোনালোকৰ সৈতে সবিস্তাৰে আলোচনা কৰিব বিচাৰোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ একেবাৰে শেষলৈ চাই থাকিব যাতে সকলো বিষয়বস্তু ভালদৰে বুজিব পাৰে আপোনালোকে ইয়াতে প্ৰত্যক্ষ কৰিব এই ন'টিছখনত লিখা আছে যে ছাবজেক্টত লিখা আছে গাইডলাইন ফৰ ডিষ্ট্ৰিবিউচন অফ স্কুটাৰ্ছ টু গাৰ্লছ ইকুৱেৰিং ছিক্সটি পাৰ্চেণ্টৰ মোৰ মাৰ্কছ এণ্ড বইচ ইকুৱেৰিং ছেভেণ্টি ফাইভ পাৰ্চেণ্টৰ মোৰ মাৰ্কছ ইন দা এইচ এছ এছ এল চি একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এজ ডক্টৰ বণিকান্ত কাকতী মেৰিট এৱাৰ্ড আণ্ডাৰ প্ৰজ্ঞান ভাৰতী স্কিম ত' এই স্কীমৰ যিবোৰ গাইডলাইন ইয়াতে দিয়া আছে তাৰ তলতে আপোনালোকে দেখিব ইয়াত এম লিখা আছে স্কুটি প্ৰদানৰ উদ্দেশ্যটো কি ইয়াতে লিখা আছে তাৰ পাছতো যিটো আছে এলিজিবিলিটি ক্ৰাইটেৰিয়া এইটো হৈছে বহুত ইম এটা ইম্পৰ্টেণ্ট পইণ্ট আপোনালোকৰ বাবে ইয়াতে লিখা আছে যে কোনসকল এলিজিবল হয় প্ৰথমতে লিখা আছে যে ছাত্ৰ বা ছাত্ৰীজনীক শিক্ষা সংসদৰ অৰ্থাৎ এইচ এছ চিৰ পৰা এইচ এছ দিব লাগিব এই এইচ এছ চিৰ পৰা যিসকলে এইচ এছ উত্তীৰ্ণ হৈছে সেইসকল এই স্কীমৰ বাবে বা এই স্কুটিৰ বাবে যোগ্য বাকী অন্য কোনো চি বি এছ ই বা অন্য কোনো ব'ৰ্ডৰ পৰা যদি আপুনি এইচ এছ উত্তীৰ্ণ হৈ কাৰ্ড অফ মাৰ্কছ লাভ কৰে আপুনি কিন্তু এই স্কুটিৰ বাবে যোগ্য নহয় দুই নম্বৰ পইণ্টত কোৱা হৈছে যে গাৰ্লছ ষ্টুডেণ্টৰ বাবে অৰ্থাৎ ছাত্ৰীসকলৰ বাবে ছাত্রীকর সিক্সটি প্সেট বা তাতকি বেশি মার্কস লাগবে এইচএস আর যখন ছাত্র বয়সর লাগবে সেভেন্টি ফাইভ পার্সেন্ট বা তাতকি বেশি মার্কস আর যুক্ত ডি নম্বর অপশন আছে ইয়াতে লিখা আছে স্টুডেন্ট যখন বেটারমেন্ট বা রিএপেয়েন্স ক্যাটগরীত উত্তীর্ণ হয়েছিল আর যদি স্কুটির কার্ড অফ মার্কস লাভ করেছে তেনে কিন্তু এই ছাত্র বা ছাত্রীজন স্কুটি না পাব ইয়াতে লিখা আছে নট এলিজিবল ফর দ্য স্কিল তারপরে ই অপশনটুক লিখা আছে ড্রপ আউট স্টুডেন্ট আর অলসো নট এলিজিবল ফর দ্য স্কিম য ড্ৰপ আউট হ'ব মানে এইচ এছ উত্তীৰ্ণ হোৱাৰ পাছতে স্কুটীৰ কাৰ্ডসমূহ ফ্লাফ কৰাৰ পাছতে যদি নেক্সট তেওঁ যদি ডিগ্ৰীত নামভৰ্তি নকৰে বা পঢ়াটো যদি তেওঁ যদি বাদ দিয়ে তেনেহ'লে তেওঁ এই স্কীমৰ বাবে বা এই স্কুটীৰ বাবে যোগ্য নহ'ব বুলি ইয়াতে লিখা আছে এক অপশ্যনত লিখা আছে যে ষ্টুডেণ্টছ হেভ টু বি ৰেচিডেণ্ট অফ দ্য ষ্টেট অফ আছাম আছামৰ হ'ব লাগিব ছাত্ৰ বা ছাত্ৰীজনী বা অন্য কোনো ষ্টেটৰ হ'লে নাপাব ষ্টুডেণ্ট মাষ্ট কণ্টিনিউ দিয়াৰ ষ্টাৰ্টিড বিয়ণ্ড টেন প্লাছ টু অৰ্থাৎ ছাত্ৰ বা ছাত্ৰীজনীয়ে নিজৰ ষ্টাডিটো কণ্টিনিউ কৰিব লাগিব নহ'লে কিন্তু আপুনি স্কুটি নাপাব ত' যিসকলে নামভৰ্তি কৰা নাই মই ভাবোঁ যে আপোনালোকে যদি অফলাইন মোডত নামভৰ্তি কৰিব পৰা নাই আপোনালোকে অনলাইন মোডতো কৰিব পাৰে যদি আপুনি বাকী নিট বা জে ডাব্লিউ ব প্ৰিপেৰেচন কৰিছে আপুনি এই ডিগ্ৰীত এটা নামভৰ্তি কৰি ৰাখিব যাতে স্কুটিৰ পৰা আপুনি বঞ্চিত নহয় তো এইটো হৈছিল আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ যাতে আপোনালোকে বুজিব পাৰে যে ইয়াতে কি কথা লিখা আছে কোনোসকল যোগ্য বা কোনোসকল যোগ্য নহয় বা আপুনি যদি ড্ৰপ আউট কৰি দিয়ে তেনেহ'লে আপুনি কিন্তু স্কুটি নাপাব এনেধৰণৰ বহু ইম্পৰ্টেণ্ট কথা লিখা আছিল তো আপোনালোকে এই খবৰটো সকলোকে শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও এই বিষয়ে অৱগত হ'ব পাৰে আৰু যদি তেওঁলোকে এতিয়ালৈকে কোনো কোৰ্চত নামভৰ্তি কৰা নাই এইচ এছ উত্তীৰ্ণ হোৱাৰ পাছত তেনেহ'লে তেওঁ এই কোৰ্চটোত নামভৰ্তি কৰিব লাগিব হয়তো অনলাইন মোডত নহ'লে অফলাইন মোৰ্ডত অনলাইন মোডতো কৰিলেও হ'ব মোটামুটি আপুনি কিন্তু কোনো হায়াৰ ক্লাছত নামভৰ্তি কৰাটো প্ৰয়োজনীয় এই স্কুটি লাভৰ বাবে ইয়াৰ পিছতে আপোনালোকে দেখিব ইয়াতে লিখা আছে ডিষ্ট্ৰিবিউচন প্ৰচেছ কিদৰে স্কুটিত ডিষ্ট্ৰিবিউট কৰা হ'ব ইয়াতে লিখা আছে যে এটা লিষ্ট প্ৰিপেয়াৰ কৰা হ'ব এইচ এছ চিৰ পৰা যি লিষ্টটো মানে কোনসকলে পাব বা কোনসকলে স্কুটি নাপাব মেৰিট লিষ্ট যিটো হয় এই মেৰিট লিষ্টটো আপোনালোকে এই লিংকটোত পাব অলৰেডি মেৰিট লিষ্টটো প্ৰকাশ হৈছে আপোনালোকে দেখিবলৈ পাইছে মেৰিট লিষ্টটো তাৰপাছতে ইয়াতে লিখা আছে দি ডিৰেক্টৰ অফ হায়াৰ এডুকেশ্যন উইল নটিফাই এ লিষ্ট অফ কনচাইন প্ৰিন্সিপাল টু এনচিয়ৰ দ্য স্মুথ ডিষ্ট্ৰিবিউশ্যন অফ স্কুটাৰ টু এলিজিবল বেনিফিচিয়াৰিজ হায়াৰ এডুকেশ্যনৰ পৰা এখন ন'টিছ দিয়া হ'ব প্ৰিন্সিপালসকলক যিসকলৰ প্ৰিন্সিপালসকলক এখন দিয়া হ'ব যাতে সুন্দৰভাৱে স্কুটিবোৰ ডিষ্ট্ৰিবিউট কৰা হয় ইয়াৰ বাবে আৰু এলিজিবল ষ্টুডেণ্ট উইল কালেক্ট এপ্ৰিচিয়েচন চাৰ্টিফিকেট ফ্ৰম দ্য কনচাৰ্ণ কনচাৰ্ণ প্ৰিন্সিপালছ এণ্ড ছাবমিট দেম টু দ্য এলটেড ডিলাৰ ত' ইয়াতে লিখা আছে যে আপোনাৰ স্কুটি লাভৰ বাবে নিজৰ কলেজৰ পৰাতো নাপাব যিকোনো এটা চেণ্টাৰ থাকিব এই চেণ্টাৰৰ এজন কনচাৰ্ণ প্ৰিঞ্চিপাল কনচাৰ্ণ কৰা হ'ব যি প্ৰিঞ্চিপালজনৰ পৰা আপুনি এপ্ৰিচিয়েচন চাৰ্টিফিকেটটো ল'ব লাগিব আৰু এই প্ৰিঞ্চিপালজনে ডকুমেণ্টবোৰ ছাবমিট কৰিব বা আপোনালোকক দিব যে কোন ডিলাৰৰ পৰা আপুনি এই স্কুটিখন আনিব লাগিব এইটো আপোনালোকৰ সৈতে তেওঁ শ্বেয়াৰ কৰিব বা আপোনালোকক জনাই দিব ইয়াৰ পাছতে দি গভমেণ্ট উইল প্ৰভাইড দ্য এমাউণ্ট অফাৰ ৰেজিষ্ট্ৰেশ্যন এণ্ড ইঞ্চুৰেঞ্চ টু দ্য কনচাৰ্ণ প্ৰিন্সিপাল আফটাৰ প্ৰপাৰলি ভেৰিফাইং দ্য বেনিফিচিয়াৰী ডিটেইলছ দ্য কনচাৰ্ণ প্ৰিন্সিপালছ উইল ৰিলিজ দ্য মানি টু দ্য কনচাৰ্ণ ডিলাৰ গতিকে ইয়াতে এই ৰেজিষ্ট্ৰেশ্যন বা ইঞ্চুৰেঞ্চৰ বাবদ যি খৰচ হ'ব স্কুটিৰ এইটো গভমেণ্টে বহন কৰিব আৰু ইয়াৰ টকাটো দিয়া হ'ব এই প্ৰিন্সিপালজনক যি প্ৰিন্সিপালজনক গভৰ্ণমেণ্টৰ বা এই হায়াৰ এডুকেশ্যনৰ পৰা কনচাইন কৰা হ'ব এই প্ৰিন্সিপালজনৰ জনক দিয়া হ'ব আৰু এইজনে এই টকাটো ডিলাৰক দি দিব যেতিয়া আপোনাৰ ডকুমেণ্টবোৰ ভেৰিফিকেশ্যন কৰি এইটো দেখিব ঠিক আছে তাৰপাছতে এই টকাটো ডাৰৰ সৈতে এইটো দি দিব ড ডিলাৰক দি দিব আৰু আপোনাৰ ইয়াতে কোনো টকা দিয়াৰ প্ৰয়োজন নাই আপোনালোকে দেখিব ইয়াত লিখা আছে ডিষ্টুডেণ্ট নিড নট টু পে' এনি এমাউণ্ট টু দ্য ডিলাৰ ফৰ দ্য কষ্ট অফ ৰেজিষ্ট্ৰেশ্যন আৰু ইঞ্চুৰেঞ্চ ৰেজিষ্ট্ৰেশ্যন বা ইঞ্চুৰেঞ্চৰ বাবদ আপুনি কোনো টকা দিয়াৰ প্ৰয়োজন নাই আপোনালোকৰ সৈতে বহুত অংকো আহিব পাৰে দেখিব আপোনালোকে বহুতে ফ্ৰড কৰি থাকে আপোনালোকক কল কৰি ক'ব যে ইঞ্চুৰেঞ্চৰ বাবে ডিমাণ্ড টকা লাগিব বা ৰেজিষ্ট্ৰেশ্যনৰ বাবে ডিমাণ্ড টকা লাগিব ত' এই টকা আপোনালোকৰ আচলতে দিয়াৰ প্ৰয়োজন নাই এই টকাটো গভমেণ্টে বহন কৰিব আৰু এইটো আপোনালোকৰ দিয়াৰ কোনো প্ৰয়োজন নাই ত' ইয়াৰ পাছতে লিখা হৈছে ডি ষ্টুডেণ্টছ উইল কালেক্ট দ্য স্কুটাৰ ফ্ৰম দ্য ডিলাৰ কনচাৰ্ণ যি ডিলাৰজনৰ প্ৰিন্সিপালজনে আপোনাক ক'ব যে এই ডিলাৰৰ পৰা ল'ব লাগিব এই ডিলাৰৰ পৰা আপোনালোকে এই স্কুটীখন তাৰপিছতে কালেক্ট কৰিব লাগিব এইটোৱেই আছিল আপোনালোকৰ বাবে জৰুৰী বাকী পাছতে আৰু দুটা কণ্ডিশ্যন লিখা আছে যেনে যদি কোনো ষ্টুডেণ্ট কোনো এক্সিডেণ্টেল হৈ যায় বা ডেথ হৈ যায় তেনেহ'লে তেওঁৰ যে লিগেল গাৰ্জেন সেই গাৰ্জেনজনে এই স্কুটিখন ল'ব পাৰে বা ল'ব নোৱাৰে যদি তেওঁ বিচাৰি ল'ব তেনেহ'লে ল'ব পাৰিব আৰু লাষ্টৰ পইণ্টত কোৱা হৈছে দি বেনিফিচিয়াৰিজ অফ দ্য ডক্টৰ বাণীকান্ত কাকতি মেৰিট এৱাৰ্ড আণ্ডাৰ দ্য প্ৰজ্ঞান ভাৰত স্কীম শ্বাল নট বি এলিজিবল ফৰ দ্য নিযুক্ত ময় স্কীম এইটো মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল যে যিসকলে বাণীকান্ত কাকতি এৱাৰ্ড পাব বিশেষকৈ যিসকল ছোৱালী যদি তেওঁলোকে স্কুটি লাভ কৰিছে তেনেহ'লে তেওঁ কিন্তু এই যিটো কি কয় যিটো নিযুক্তময় নাচনি এইটোৰ বাবে যোগ্য নহ'ব নিযুক্ত মই নাচনিত আপোনালোকে জানে যে এইটো নহ'লে টকা প্ৰদান কৰা হ'ব মাহেলী এহেজাৰ বা ইমান এটা টকা আছিল বাৰশ পঞ্চাছ টকাকো কম হ'ব তো এই টকাৰ বাবে যোগ্য নহ'ব বা এইটো নাপাব যদি কোনো ছাত্ৰীয়ে বিচাৰে যে মই স্কুটি স্কুটিৰ পৰিৱৰ্তে নিযুক্ত মইনাটো ল'ব বিচাৰোঁ তেনেহ'লে তেওঁ ল'ব পাৰিব ইয়াৰ বাবে কলেজৰ সৈতে ক'ব লাগিব বা যোগাযোগ কৰি ক'ব লাগিব যে মই স্কুটিৰ প্ৰয়োজন নাই তো তেন্তে তেওঁ পাৰিব কিন্তু যদি কোনো স্কু ছাত্ৰীয়ে যদি স্কুটি লৈ লয় তেনেহ'লে তেওঁ কিন্তু নিযুক্ত মইনাৰ বাবে যোগ্য নহ'ব আৰু মই ভাবোঁ এইটো স্কুটিতকৈ কিন্তু নিযুক্ত মইনা যিটো এইটো লোৱাটো ইয়াতে মানে কোনো ইমান যুক্তি বুলি মই নাভাবোঁ আপুনি যদি স্কুটিৰ পৰিৱৰ্তে এই টকাটো ল'ব বিচাৰে সেই টকাটো ক'বলৈকে দিয়া হ'ব আৰু আপুনি স্কুটি যিখন পাব সেইখন আপোনাৰ মেডাৰ বৃদ্ধিতে বা আপুনি এটা পাৰ্চেণ্টেজ লাভ কৰিছিলে ইয়াৰ ওপৰত বৃদ্ধি কৰি আহি আপুনি স্কুটিখন লাভ কৰিব ইয়াৰ বাবে মই ভাবোঁ আপোনালোকে এই স্কুটিখন লোৱাটো প্ৰয়োজন যদি আপোনালোকে ভাবিছে যে স্কুটিৰ পৰিৱৰ্তে নিযুক্ত মইনা ল'ব বুলি মই ভাবোঁ এইটো সঠিক সিদ্ধান্ত নহ'ব বুলি আপোনালোকৰ নিজৰ যিটো চিন্তা এইটো হয়তো বেলেগ হ'ব পাৰে কিন্তু এই স্কুটি যিটো স্কুটি হৈছে আপোনাৰ এটা নিৰ্ধাৰিত এটা কাৰ্ড অফ মাৰ্ক আছিলে এই কাৰ্ড অফ মাৰ্কটো আপুনি পাইছে বুলি আপোনাক এই স্কুটিখন দিয়া হ'ব কিন্তু এই যিটো নিযুক্ত মইনা এইটো সকলো সকলো গাৰ্লছ ষ্টুডেণ্টক দিয়া হ'ব তো এইটো আৰু এইটোৰ সৈতে মানে মিল নাই এই এধৰণৰ মই মই মানে এইটো মানে ভাবোঁ আৰু তো আপোনালোকৰ নিজৰ মতামত জনাই দিব ইয়াতে আপোনালোকক সকলো কথা জনাই দিছোঁ যে কিদৰে স্কুটি ডিষ্ট্ৰিবিউট কৰা হ'ব বা কোনসকলে নাপাব বিশেষকৈ যিসকলে বেটাৰমেণ্ট বা ৰি এপেয়াৰেন্স দি যদি স্কুটিৰ কাৰ্ডসমূহ লাভ কৰিছে তেওঁলোকে কিন্তু স্কুটি নাপাব আৰু যিসকলে ড্ৰপ আউট ষ্টুডেণ্ট হ'ব অৰ্থাৎ এইচ এছ উত্তীৰ্ণ হয় স্কুটিৰ কাৰ্ড কাৰ্ডসম লাভ কৰিছিলে কিন্তু এতিয়া তেওঁ আৰু ষ্টাডি কণ্টিনিউ কৰা নাই বা নেক্সট ক্লাছত তেওঁ নামভৰ্তি কৰা নাই তেনেহ'লে এই ছাত্ৰ বা ছাত্ৰীজনীয়েও স্কুটিৰ বাবে যোগ্য নহ'ব বুলি কোৱা হৈছে আৰু যদি কোনো ছাত্ৰ বা ছাত্ৰী অসমৰ নহয় মানে অন্য কোনো ষ্টেটৰ হয় তেনেহ'লেও এই ছাত্ৰ বা ছাত্ৰীজনীয়ে স্কুটি নাপাব তো এয়াই আছিল আপোনালোকৰ বহুত জৰুৰী খবৰ আপোনালোকে এই খবৰটো সকলোকে শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে এই সঠিক ইনফৰ্মেশ্যনটো জানিব পাৰে আৰু উপকৃত হ'ব পাৰে থেংক ইউ থেংক্স ফৰ ৱাচিং